আমাক এজন বাপে এভাগি প্ৰশ্ন আগবঢ়াইছে যে নবনিধি মানে কি। প্ৰথম স্কন্ধৰ পদতে সুন্দৰভাৱে কৈ গৈছিল প্ৰভু ভগৱন্ত ভকতৰ নবনিধি হৰিক স্মৰণে আৰম্ভৰ শৌক সিদ্ধি। হৰিক স্মৰণ কৰা মাত্ৰে জীৱৰ প্ৰত্যেকটো কৰ্মৰ সফলতা হয়। যিজন ভগৱন্ত ভকতৰ বাবে নবনিধি, নিধি মানে ঐশ্বৰ্য বা সম্পত্তি, নৱ মানে ন সংখ্যাটোৰ কথা কোৱা হৈছে। ন ভাগী ঐশ্বৰ্য বা সম্পত্তিৰ গৰাকী ভগৱন্ত এজন ভকতক সমস্ত অৰ্পণ কৰি দিয়ে যদি ভগৱন্তক সন্তুষ্ট কৰিব পৰা যায়, এই কথাটো কোৱা হৈছে। আৰু সেই ন ভাগী ঐশ্বৰ্যৰ কথা আমি ইতিমধ্যে জ্যোতিময় নামৰ চেনেলটোৰ বহুকেইটা ভিডিঅ'ত কৈ থোৱা হৈছে। পদ্ম, মহাপদ্ম, শংখ, নীল কুণ্ড, কশ্যপ, খৰ্ব, নিখৰ্ব আদিকে কৰি নভাগী ঐশ্বৰ্য বুলি কোৱা হৈছে। সেই ঐশ্বৰ্য বা সম্পত্তিৰ গৰাকী কেৱল ভগৱন্তহে। ভগ মানে ঐশ্বৰ্য, ওৱান মানে গৰাকী ভগৱান, যিজন সেই সমস্ত সম্পত্তিৰ গৰাকী সেইজনকে ভগৱান বুলি কোৱা হয়। এতিয়া সেই সমস্ত সম্পত্তিৰ কথা তেনেধৰণে নবনিধি বুলি অন্য এটা নামেৰে ভগৱন্ত কৃষ্ণক বিভূষিত কৰা হৈছে। হ'বনে প্ৰভুজন কৃষ্ণ? পূৰ্বত ব্ৰহ্মায়ে কচিতে তিনিবাৰ বেদত বিচাৰিয়ে সিমানে পাইলা এ ৰাম শ্ৰৱণ কীৰ্তন মাত্ৰ সুগম ভকতি অল্পতে উপজে গোবিন্দত প্ৰেমৰতি হেন জানি মহাযত্নে কৃষ্ণ কষৰে বথা শ্ৰৱণ কীৰ্তন কৰা তেজিয়ান কথা শুদ্ধ হৈবা এতেকে তেজিব মায়া জালে কৃষ্ণৰ পৰম পদ পাইবা অল্প কালে। পূৰ্বতে প্ৰজাপতি ব্ৰহ্মা বিধিবৰ মুখ কেইখন আপোনাৰ জানে, চাৰিখন, চাৰিখন মুখেৰে তিনিবাৰ পাত পাতকে বিধিবৰে অধ্যয়ন কৰি চিন্তা কৰি দৰ্শন এটাই আমাক দি থৈ গ'ল, কেৱল চাৰিও বেদৰ চাৰি অক্ষৰ হাৰ কাঢ়ি আনি ব্ৰহ্মাদেৱে বেকত কৰিয়া থৈলা নাৰায়ণ বাণী। সেই নাৰায়ণৰ নাম লৈয়া শুদ্ধ কৰোঁ আমি চিত্ত কায়া, হৰি সন্তোষৰ কাৰণ আন নাজানে। আমাক বেলেগ জানিবলৈ প্ৰয়োজন নাই, কেৱল হৰি সন্তোষ কৰিব পৰা কাৰণটো তেওঁৰ নামটোৱে বুলি কৈছে। সেইকাৰণে আপোন নামৰ সংগ নচাৰন্ত হৰি যে নাম সেই হৰি জানা নিষ্ট কৰি। যেতিয়া নাম আশ্ৰয় কৰিলে হৰি গৰাকীজন আহে, সেইকাৰণে আমি সেই নামতে ভজিব লাগে, নামকে চিন্তা কৰিব লাগে, নামতে শৰণ গ্ৰহণ কৰিব লাগে। এইটোৱে আমাৰ কলিৰ মনুষ্যৰ একমাত্ৰ কাম। আৰু তাৰে উদাহৰণ হিচাপে পৰীক্ষিত ৰাজাৰ আগত এটা কাহিনী ক'লে। কাহিনীটো কি? ৰাজন পৰীক্ষিত, তোমাৰ উপৰি পুৰুষ এই পৃথিৱীৰে এজন ৰজা, নাম হ'ল খটাংগ। স্বৰ্গত দেৱতাসকলক ৰক্ষা কৰিবৰ বাবে দেৱতাৰ অনুৰোধত স্বৰ্গত আছিল আৰু বহুকাল বহুযুগ স্বৰ্গত থাকি অন্তত যেতিয়া চিন্তা কৰিলে যে মই বহুদিন হ'ল ইয়াত থকা, মই নিজৰ জেগালৈ যাব বিচাৰোঁ, এইবুলি মনতে ভাবি দেৱতাসকলৰ লগত আলোচনা হওঁতে দেৱতাসকলে, তুমি যাবা বাৰু, তোমাৰ সেৱাত আমি সন্তুষ্ট হৈছোঁ, তোমাক আমি সেৱাত সন্তুষ্ট হৈ এটা আশীষ প্ৰদান কৰিব বিচাৰিছোঁ, বৰ দিব বিচাৰিছোঁ, কোৱা তোমাক কি বৰ লাগে। তেতিয়া খটাংগ ৰজাই চিন্তা কৰিছে যে মই বৰটো ল'ম, কিন্তু মই কিমান দিন জীয়াই থাকিম জানিবলৈহে মন গৈছে দেখোন আজি। এইবুলি ভাবি খটাংগ নামৰ নিপতিয়ে ৰজাই কি বুলি ক'লে, এৰা
দেব হবে বোলে বড়লুয়া মহিপাল রাজা বোলে কয়ু আগে জীবু কতকাল মহি মানে মাটি বা পৃথিবী পাল মানে রজা পৃথিবীর রজা খতাঙ্গ তোমাক কি বর লাগে কোয়া রজায় কলে মই বর লম বাৰু কিন্তু কিমান দিন জিয়াই থাকিম হেতুহে জানিবলৈ মন গৈছে কবা নেকি কৃপা কৰি তেতিয়া দেৱতাসকলে কি বুলি কলে ও দেৱে কহে জীবাও আৰু দুই দণ্ড মানে শুনি শীঘ্ৰে পৃথিৱী ক আহিলা বিমানে হেৰা ৰাজন খটাংগ তুমি দুই দণ্ড জিয়াই থাকিব পাৰিবা দুই দণ্ড মানে প্ৰায় ঘড়ীৰ সময়ত প্ৰায় পঞ্চল্লিছ মিনিট বুলি কোৱা হয় দুই দণ্ড কৃষ্ণ সেইখিনি সময়হে তুমি জীয়াই থাকিব পাৰিবা বোলে মই মৃত্যুলোকলৈ যাব বিচাৰোঁ পৃথিৱীলৈ যাব বিচাৰোঁ কিবা এটা ব্যৱস্থা কৰি দিয়া তেতিয়া দেৱতাসকলে দিব্য বিমানত খটাংগ ৰজাক উঠুৱাই তৎক্ষণাত মুহূৰ্ততে পৃথিৱীলৈ পঠিয়াই দিলে আৰু পৃথিৱীত আহি এক দেৱ এক সেৱ একত বিনে নাই কেও এই সত্যক আশ্ৰয় কৰি তাতে মন প্ৰাণ অৰ্পণ কৰি দিলে আৰু শুকদেৱে পৰীক্ষিতৰ আগত কৈছে সেই ৰাজন সমস্তকে তেজী ৰাজা স্থিৰ কৰি মন কৃষ্ণৰ অভয় পদে পখিল শৰণ আৰু এই শাস্ত্ৰসন্মত নিয়মটো আশ্ৰয় কৰাৰ কাৰণে মুহূৰ্তে খটাংগে পাইলা পৰম গতিক জীৱা সাত দিন তুমি চিন্তা কৰা কিখ হে ৰাজন পৰীক্ষিত তুমিতো সাত দিন জীয়াই থাকিবা তোমাৰ উপৰি পুৰুষ তোমাৰ এই বংশধৰ খটাংগ ৰজাই পঞ্চল্লিছ মিনিটহে পাইছিল কিন্তু তাৰে কেইমিনিটমান হয়তো আহোঁতে গুচিয়ে গ'ল স্বৰ্গৰ পৰা পৃথিৱীলৈ যিকণ সময় পালে কায় বাক্য মন চিতে কৃষ্ণৰ অভয় চৰণত শৰণ ল'লে আৰু সেইকাৰণে তেৰাই মুহূৰ্ততে গতি লাভ কৰিলে তুমিতো সাত দিন থাকিবা কেলৈ চিন্তা কৰিছা মই আছোঁ নহয় তোমাক কৃষ্ণ নাম দৰ্শন কৰাম চিনাকি দিম তুমি মাত্ৰ সাৱধান হোৱা ৰাজন এইবুলি সিদ্ধান্ত দিছে এতিয়া এই সিদ্ধান্তটো কলিৰ মনুষ্য আমি গুৰুজনাৰ একশৰণ হৰিনাম ধৰ্ম বৈষ্ণৱ মাৰ্গত আশ্ৰয় কৰাৰ পাছতো আমি কিন্তু তাৰ বিপৰীত নিয়মটো পালন কৰি আছোঁ কেনেকৈ যি সময়ত পৃথিৱীৰ মনুষ্যৰ ওপৰত নিৰ্ভৰ কৰি স্বৰ্গৰ দেৱতাসকলে ভয়ৰ পৰা মুক্ত হৈ আছিল আৰু আজি আমি কলিৰ মনুষ্যই সেই ক্ষুদ্ৰসকলক সেৱা কৰি আমি নিজৰ মংগল বিচাৰি আছোঁ ওলোটা হয় নহয় বাৰু কথাটো বংশধৰ কোন আছিল আমাৰ উপৰি পুৰুষ কোন খটাংগ ৰজা আমাৰ উপৰি পুৰুষ কোন পৰীক্ষিত মনুষ্য পৃথিৱীৰ ৰজা পৃথিৱীৰ ৰজাৰ বংশধৰ আমি আমাৰ উপৰি পুৰুষসকলে সেইটো নিয়ম পালন কৰিছিল দেৱতাসকলক ৰক্ষা কৰিছিল আৰু আজি আমি ইমানেই অজ্ঞানী হৈ গ'লোঁ যাৰ কাৰণে আমি সেই ক্ষুদ্ৰ দেৱতাসকলৰ চৰণ চিন্তা কৰি মংগল বিচাৰিছোঁ আৰু ইয়াত আমাক সিদ্ধান্ত দিছে এৰাম অজ্ঞানী শেষে ঐ আন দেৱতাসকল যেন পুত্ৰ ভাৰ্যাৰ ভজনে তুচ্ছ ফল যিসকল অজ্ঞানী তেওঁলোকেহে আন দেৱতাক পূজা কৰে বুলি কৈছে কেলৈ পূজা কৰে আমি শাস্ত্ৰসন্মত নিয়মটো জানিবলৈ চেষ্টা নকৰোঁ যি দেৱত কৰা আশ তাৰো আছে মৃত্যুত ৰাস সিটোজনে আনকৰ ৰাখিবে কেনমত সিদ্ধান্ত দিছে গুৰুজনাই এৰাম হৰি বিনে আসন তজতে ক আন দেৱ আপোনাক ৰাখিবা ক নোৱাৰন্ত কেৱ ঈশ্বৰ কৃষ্ণদেৱৰ বাহিৰে তেওঁৰ দ্বাৰা সৃষ্টি যিমান 33 কোটি দেৱ দেৱতাৰ কথা আমি ক্ৰম অনুসাৰে জানো কম বেছি পৰিমাণে সেই দেৱতাসকল মৃত্যুৰ পৰা কেতিয়াও হাত সাৰিব নোৱাৰে তেওঁলোকৰো মৃত্যু হয় তেনে ক্ষেত্ৰত নহি আপোনাৰ পুৰি কালৰ ভয়ত সিটোজনে আনক ৰাখিবে কেনমত নিজেতো মৃত্যুৰ পৰা হাত সাৰিব নোৱাৰে নিজৰ থকা বাসস্থান দুখৰো তেওঁলোকে ৰক্ষা কৰিব নোৱাৰে কালৰ হাতৰ পৰা
তেনে ক্ষেত্ৰত তেওঁলোকৰ চৰণলৈ যোৱা জীৱ আমাক তেওঁলোকে কি ৰক্ষা কৰিব কেতিয়াও নোৱাৰে। সেইকাৰণে আমি এটা কথা বুজি নাপাওঁ যে ভিষু প্ৰহ্লাদে কৈছে মনুষ্যৰ আয়ুহত বৰিষ সংখ্যাত অৰ্ধেক বিফলে যায় জানিভা নিদ্ৰাত। মানুহৰ বয়সটো আয়ুসটো এশ বছৰ, এনেকৈ এবছৰত কিমান দিন থাকে? 365 দিন। 365 দিনে এবছৰ, এনেকৈ এবছৰ, দুবছৰ, তিনিবছৰ, চাৰিবছৰ, পাঁচ বছৰকে যোগ কৰি কৰি যেতিয়া 100 বছৰ হ'ব তেতিয়া মনুষ্য জীৱন শেষ হৈ যায় এই পৃথিৱী লোকত। স্বৰ্গত তেতিয়াহ'লে কিমান দিন হয় বাৰু? স্বৰ্গত তেতিয়া দেৱতাসকলৰ মাত্ৰ এদিনহে হয়। পৃথিৱীৰ মনুষ্যৰ আয়ুসটো যেতিয়া 100 বছৰ শেষ হয় তেতিয়া স্বৰ্গত মাত্ৰ এদিন। এনেকৈ এদিন, দুদিন, তিনিদিন, চাৰিদিনকে পৃথিৱীত 100 বছৰ হয়, স্বৰ্গত এদিন হয়। পৃথিৱীত 200 বছৰ হয়, স্বৰ্গত দুদিন হয়। এতিয়া প্ৰহ্লাদৰ মুখেৰে কোৱা মনুষ্যৰ আয়ুসটো 100 বছৰ, মনুষ্যৰ আয়ুস স্বৰ্গত তেতিয়া কিমান? দেৱতাসকলৰ এদিন। মনুষ্যৰ 200 বছৰ, স্বৰ্গত দুদিন। এনেকৈ মনুষ্যৰ যেতিয়া 100 বছৰ হ'বগৈ, স্বৰ্গত এদিন দুদিনকৈ যেতিয়া 100 বছৰ হ'ব তেতিয়া ৰজা ইন্দ্ৰৰ মৃত্যু হয়। আৰু এনেকৈ 100জন ইন্দ্ৰৰ যেতিয়া মৃত্যু হয় স্বৰ্গত তেতিয়া এজন মনুৰ মৃত্যু হয়। এনেকৈ 14জন মনুৰ যেতিয়া মৃত্যু হয় তেতিয়া ব্ৰহ্মালোকত ব্ৰহ্মাৰ চকুৰ এটা টিপহে হয় বুলি কৈছে। আমি যে চকুটো টিপিয়াইছোঁ, জপাইছোঁ এনেধৰণে, সেই ব্যৱস্থাটোৰ কথা শাস্ত্ৰই কৈছে। এতিয়া আমি চিন্তা কৰিব লাগে যে মনুষ্য হিচাপে সমাজ পাতি বাস কৰিছোঁ, পৰিয়াল কেন্দ্ৰিক আমি বাস কৰি থাকোঁতে আমাৰ কোনোবা এজন শহীদৰ মৃত্যু হ'ল, ধৰি ল'লোঁ তেওঁ স্বৰ্গলৈ গ'ল, ধৰি লৈছোঁ। পৃথিৱীৰ মনুষ্য 100 বছৰ আয়ুস, এবছৰ হৈছে, বছৰেকীয়া কৰ্মটো কৰিছোঁ 365 দিন। এনেকুৱা 100 বছৰ হ'লে স্বৰ্গত এদিনহে, 365 দিনীয়া এবছৰত স্বৰ্গত এতিয়া কেইমিনিট হ'ব? 2-3 মিনিটমান হ'ব চাগে। এতিয়া সেই মিনিটত স্বৰ্গত থকা আমাৰ পিতৃ নামৰ আত্মাটো পৃথিৱীত এবছৰৰ মূৰত আমি ইষ্ট মিত্ৰ কুটুম্বৰ যদি বছৰেকীয়াটো পাতোঁ, ৰজা স্বৰ্গৰ দেৱৰাজ ইন্দ্ৰই পঠিয়াব নাই তোমাৰ পুত্ৰসকলে তোমাৰ অৰ্থে সেৱা ভাগ কৰিছে খাই আহাগে যোৱা, পঠিয়াব নাই? নপঠায়, কেলৈ নপঠায়? কাৰণ তাত এবছৰ হ'ব লাগিব, তাত এবছৰ মূৰতহে পঠিয়াব। ইয়াত আকৌ আমাৰ তেতিয়া কিমান হ'ব? আপুনি মই নাতি পুতিও সেই সমগে মৰি, ইয়াত 100 বছৰ হ'লেহে তাত এদিন হ'ব, তাত আকৌ এবছৰ হ'বলৈ হ'লে আপোনাৰ মোৰ অৱস্থাটো কি হ'ব? এজনো জীয়াই নাথাকে। সেইকাৰণে কাৰ শ্ৰাদ্ধ কৰে কোনে আৰু কোনে কৰি খায় বুলি কৈছে। কাৰ শ্ৰাদ্ধ কোনে পাতিব পাৰে, কোনে কাৰ শ্ৰাদ্ধ আহি খাবহি পাৰে? কোনেও খাব নোৱাৰে। এইবিলাক বৃথা শ্ৰম, বৃথা ব্যৱস্থাৰ মাজত আমি মনুষ্য সোমাই সোমাই কৰ্মক ফাঁকি দি আছোঁ মাত্ৰ। কেনেকৈ ফাঁকি দিছোঁ? চাকৰিত ছুটি নাপাওঁ, সময় নাই ভকতৰ সংগলৈ যাবলৈ, নামঘৰলৈ যাবলৈ, ভকতৰ সেৱা কৰিবলৈ সময় নাই। কৰ্ম কৰিছোঁ, চাকৰি কৰিছোঁ, ব্যৱসায় বাণিজ্য কৰিছোঁ, কিন্তু সেইদিনা অকণমান সময় উলিয়াওঁ। কোনদিনা? এই দেউতা ভাদ মাহৰ আমুক তাৰিখটোত মৰিছিল, সেইকাৰণে সেইদিনাই ভকতক মাতি আনি নাম এষাৰ কৰি এবছৰ মূৰত এবাৰহে নাম ল'লোঁ তাৰমানে। কিন্তু শাস্ত্ৰই কৈছে কায় বাক্য মন এক কৰি লৈ নিশ্চয় যিজন মুকুন্দৰ চৰণত পখিল শৰণ। প্ৰত্যেক দিনাই যেতিয়া আমি গুৰু সেৱা কৰি থাকিম, এই গুৰু সেৱা কৰাৰ মাধ্যমেৰে সমস্ত প্ৰতিদিনৰ পাপ খণ্ডন হৈ হৈ পুণ্য জমা হয় আৰু সেই পুণ্যৰ বলত জীৱৰ কল্যাণ সাধন হয় বুলি কৈছে। কাৰণ সেইটো ভক্তিৰ বলতহে পুণ্য উপাৰ্জন হয়। গতিকে আমি এনেকুৱা ভক্তিৰ মাধ্যমেৰে যদি শাস্ত্ৰসন্মতে নিজক আগবঢ়াই নি থাকোঁ তেতিয়াহ'লে প্ৰত্যেক কৰ্মতে আমি সফলতা লাভ কৰিব পাৰিম। এই সিদ্ধান্তখিনি আমাক দিলে আৰু বৰ্তমান পদে কাহিনীটোৰ জৰিয়তে এইখিনিকে ক'লে যে হে ৰাজন পৰীক্ষিত, তুমি 7 দিন জীয়াই থাকিবা আৰু আমাৰো কলিৰ মনুষ্যৰ আয়ুসটো হ'ল 7 দিন। দেও সোম মংগল বুধ বৃহস্পতি শুক্ৰ শনি, এই 7টি দিনৰে কোনোবা এটা দিনত মাতৃ গৰ্ভৰ পৰা পৃথিৱীলৈ আহিলোঁ, এই 7টা দিনতে আমি কোনোবা এটা দিনত এই সংসাৰ এৰি যামগৈ, মাত্ৰ নাজানো কোনদিনা যাম। নজনাৰ কাৰণে প্ৰত্যেক দিনাই ঈশ্বৰৰ নাম আশ্ৰয় কৰা,
যাতে সিদ্ধান্ত দিছে হে সখা পাৰ্থ অৰ্জুন তুমি শুনা ইয়ং ইয়ং ইয়পি তেজ তন্তে কলে বৰম তম তমেৱতি কন্তেৱ সদ্ভাৱ ভাবিত হে কন্তেৱ তুমি মনত ৰাখিবা যিটো কথা শুক গুৰুৱে পৰীক্ষিতক কৈছে সেই ৰাজন পৰীক্ষিত তুমি শুনা এ ৰাম অন্তকালে হৰি স্মৰে যিটো ভাগ্যৱন্ত তাহাৰ মহিমা কহি কোনে পাৱে অন্ত যিজনে কৃষ্ণ নাম আশ্ৰয় কৰি এই সংসাৰ এৰিব পাৰিব ইয়াতে আৰু এটা কথা জড়িত হৈ আছে মনলৈ হয়তো আমাৰ প্ৰশ্ন আহি যায় মাজে মাজে এই গগৈ বাপে বৰ কৈ থাকে আন দেৱতাৰ নাম ল'লে মৰিম মৰিম বুলি কৃষ্ণদেৱৰ নাম ল'লে মৰিম নে নমৰিম এতিয়া সেইটো হয়তো মনলৈ আহি যায় কেতিয়াবা যাৰ নামেই ল'লো যাৰ নামেই নলওঁ কিয় জন্ম যেতিয়া হৈছো মৃত্যু ধ্ৰুৱ সত্য আমি মৰিমেই কিন্তু অন্য দেৱতাৰ নাম আশ্ৰয় কৰি থাকোঁতে যদি মৃত্যু হয় তাৰ কল্যাণ নহয় জীৱৰ মুক্তি নহয় অন্য শৰীৰত প্ৰৱেশ কৰি যদি মৃত্যু হয় তেতিয়াও জীৱৰ কল্যাণ নহয় কাৰণ পঞ্চম স্কন্ধত ঋষভীষৰে তেওঁৰ এশজন পুত্ৰক কৈছে মনুষ্য শৰীৰ জানা মুকুটিৰ দ্বাৰ বিষয় সুখত তাংক নকৰিও নাৰ সেই মোৰ পুত্ৰসকল মনুষ্য শৰীৰত যেতিয়া জীৱ সোমাব এইটোৱে হ'ল জীৱটোৰ মুক্তিৰ উত্তম পাত্ৰটো এইটোৰ বাহিৰে বেলেগ উত্তম নাই বাকী চেদ জণ্ডজ উদ্ভিদজত যদি আমি প্ৰৱেশ কৰিছোঁ তাত জীৱৰ মুক্তি নাই 84 লক্ষ বাৰ বিভিন্ন জনিত ভ্ৰমণ কৰি মনুষ্য জন্মৰ সোমোৱাৰ পাছতহে জীৱৰ মুক্তি হ'ব সেইকাৰণে মনুষ্য জন্মটো তুমি পাইছা যেতিয়া মোৰ পুত্ৰসকল বিষয় শোক ভোগত উটি ভাহি গৈ এইটো নৰকগামী নকৰিবা তোমালোকে এইবুলি ঋষভীষৰে তেওঁৰ পুত্ৰসকলৰ আগত উপদেশ দি থৈ গৈছে আৰু কপিল প্ৰভুৱে মাতৃ দেৱহতীক কৈছে হে মা তুমি এই সংসাৰত জীয়া মানুহ হৈ থাকিবলৈ চেষ্টা কৰা তুমি জীয়া মানুহৰ সংগলৈ যোৱা তুমি মৰা মানুহৰ সংগলৈ নাযাবা দেৱহতীয়ে কৈছে পুত্ৰ কপিল মৰা মানুহো থাকে নেকি বোলে হয় মা মৰা মানুহো থাকে বোলে মৰা মানুহবিলাকনো কোনবিলাক জীয়া মানুহনো কোনবিলাক ইয়াৰ উত্তৰ আমাক ভাগৱতৰ পদে দিব তাৰ আংশিক আভাস এটা দি দিয়া হৈছে বাপে পাঠ আগবঢ়াব তাৰপাছত আমি পদবন্ধৰ মাজলৈ যাম আমি যে প্ৰত্যেক মনুষ্যই ৰাতিপুৱা বিচনাখনৰ পৰা শুই উঠো শুই উঠাৰ লগে লগে আমি যিবিলাক কৰিব লগা কৰ্ম সেইবিলাক কৰি লওঁ তাৰপাছত গা পা ধুই লাহেকৈ গুৰু সেৱা কৰিবলৈ যাওঁ প্ৰত্যেকে নিজৰ চিন্তা ভাৱনা অনুসাৰে কোনোবাই ফটো এখন সন্মুখত থৈ ধূপ এডাল জ্বলাইছোঁ কোনোবাই নামঘোষা ভাগকে বতাহ ভাগত থৈ সেই নিয়ম কৰি আছে কোনোবাই শৰণ ভজন ভক্তি সদাচাৰ পূৰ্ণাংগ ৰূপত আশ্ৰয় কৰি আসন প্ৰতিষ্ঠা কৰি সৰুকৈ হ'লেও গৃহৰ মধ্যে সেই নিয়মটো পালন কৰিছে মুঠতে বিভিন্নজনে বিভিন্ন ধৰণে পালন কৰি আছে নিয়মটো তে কথা হ'ল সেই গুৰুসেৱা কৰিবলৈ যোৱা প্ৰাক মুহূৰ্তত আমি ক'লৈ যাওঁ এডোখৰ স্থানলৈ আমি সকলো যাওঁ সেই স্থানডোখৰ হ'ল শোৱনি কোঠাত থকা গডৰেজটোত লাগি থকা ডাঙৰ আইনাখনৰ সন্মুখলৈ যাওঁ গুৰুসেৱা কৰাৰ প্ৰাক মুহূৰ্তত নহ'লে বাহিৰতে ওলমাই থোৱা আইনাখন চাই লওঁ প্ৰত্যেকে কি বাপ কি আই কোনো কথা নাই প্ৰত্যেকে আইনাখন চাওঁ কেলৈ চাওঁ চোৱা নিশ্চয় কিবা এটা কাৰণ আছে কাৰণটো বাৰু যিয়ে নহওক উত্তৰ এটাই যে চেহেৰাটো ৰাতি শুই থাকোঁতে বেয়া বেৰি হ'ল নেকি চেহেৰাটো কিবা সৌন্দৰ্যতাটো ম্লান পৰিলে নেকি এইটো আমি প্ৰথম চাওঁ আইসকলে বাৰু সেন্দুৰকণ ল'বলৈ চায় বাপসকলে আমি মূৰটো ফনিয়াবলৈ চাওঁ লগত ভাৱনাটো যুক্ত হৈ আছে সুন্দৰ সুঠাম যৌৱনপ্ৰাপ্ত শৰীৰটো ক'ৰবাত কেনেবাকৈ শৰণ ভগন হৈছে নেকি যদি ঠিকে থাকে মুখত এটা মিচিকীয়া হাঁহি ওলায় যদি কেনেবাকৈ আইনাখনৰ বিপৰীত দিশত যিটো প্ৰতিবিম্ব দেখা পাম সেই প্ৰতিবিম্বটো নিশ্চয় আমাৰ সেই প্ৰতিবিম্বটো দেখোঁতে যদি কপালৰ আগতে এটা হিং ওলায় যদি গালখনৰ দুয়োফালে যদি দুটা শালমন গুটি উঠে যদি চকুৰ গুৰিকেইটা কলা দাগ পৰে তেতিয়া মনটো কেনেকুৱা লাগে বাৰু
বেয়া লাগে, দুখ লাগে, চিন্তাটো আহি যায়। বাপজনক ক'ব লাগিব, আমাৰ এওঁক ক'ব লাগিব কি বিউটি পাৰ্লাৰলৈ যাম, টকা দুশমান লাগিব। আইসকলে এইটো চিন্তা কৰে, আৰু বাপসকলে কি কৰে, চুলি কলা চুলিকেইডাল যদি কেনেবাকৈ বগা দুই এডাল হৈছে, যৌৱনটো যাবগৈ, এতিয়া বুঢ়ালৈ পৰিণত হৈছোঁ আৰু কিবা প্ৰকাৰে দোকানৰ পৰা কলা কৰা ব্যৱস্থা এটা কৰিব লাগিব। এই দুটা আমাৰ প্ৰত্যেকৰে চিন্তা কম বেছি পৰিমাণে থাকে। কিয় থাকে, আহিল কিয় মনলৈ, আইনাখন চালতহে আহিল, যদি আইনাখন নাচালোহেঁতেন আহিলহেঁতেন নেকি, নাহে, কাৰণ আইনাখনে আপোনাৰ মোৰ সুবহু ৰূপটো সি প্ৰকাশ কৰি দিয়ে। তদনুৰু ভাগৱত নামৰ এখন বৃহৎ আইনা দাপোন শংকৰ গুৰুজনে আমাক দিলে। আমাৰ এই শিৰটোৰ কৰ্ম কি, আমাৰ হাত দুখনৰ কৰ্ম কি, জিভাখনৰ কৰ্ম কি, চকুৰ কৰ্ম কি, চৰণৰ কৰ্ম কি, প্ৰত্যেক শৰীৰটোৰ ইন্দ্ৰিয়কেইটাৰ কৰ্মটো কি হোৱা উচিত, সেই নিয়মটোৰ বিপৰীত দিশেৰে যোৱাসকলক মৃত মানুহ বুলি কৈছে, মৰা মানুহ বুলি কৈছে, আৰু সেই নিয়মটো পালন কৰি থকাসকলক জীয়া মানুহ বুলি কৈছে। যে বৈকুণ্ঠৰ কল্পটোৰ মহাভাগৱত, এই মহাভাগৱতৰ তত্ত্ব কোনে লাভ কৰিব আৰু কিয় তেওঁ লাভ কৰিব পাৰিব, কেনেকৈ লাভ কৰিব পাৰিব, সুন্দৰভাৱে আমাক সিদ্ধান্ত দিছে যে বৈকুণ্ঠৰ শাস্ত্ৰ কৃষ্ণ মুখৰ বচন, আৰু কি তত্ত্ব ক পায় যে সেইজন, সকলোৱে ইয়াৰ তত্ত্ব লাভ কৰিব নোৱাৰে, কিন্তু সেইজনে ইয়াৰ তত্ত্ব পাব শুদ্ধভাৱে লৈলে যিটো কৃষ্ণত হৰণ, যিজনে শুদ্ধভাৱেৰে কৃষ্ণদেৱৰ অভয় চৰণত শৰণাপন্ন হ'ব, তেওঁ প্ৰথম প্ৰথম কৰ্মটো হ'ব লাভ হ'ব, ভকতি প্ৰসাদে নিৰ্মল হোৱে মন, তেওঁ মনটো নিৰ্মল হ'ব। আৰু সেই নিৰ্মল অন্তৰযুক্ত এক মনৰ মাজত জীৱৰ ইখতত্বৰ জ্ঞান উদ্ভৱ হ'ব। সি সি মহাজনে আৰু তত্ত্বক জানয় ভাগৱত পুৰাণৰ কহিলো নিৰ্ণয়। ভাগৱত পুৰাণৰ নিশ্চিত সিদ্ধান্তটো হ'ল সেইটোৱে যে সেইজনে মহাজন, আৰু মহাজন হৈ তেওঁ পৰম তত্ত্ব লাভ কৰিব পাৰিব কেতিয়া, যেতিয়া ভক্তিৰ প্ৰসাদ লাভ হ'ব, ভক্তিৰ প্ৰসাদত যেতিয়া মন নিৰ্মল হ'ব, আৰু মন নিৰ্মল হ'বৰ বাবে ভক্তিৰ প্ৰসাদ লাভৰ বাবে তেওঁ কৰ্মটো কি হ'ব লাগিব, শুদ্ধভাৱে একদেৱ এক সেৱ কৃষ্ণত অৰ্পণ হ'ব লাগিব সমস্ত ব্যৱস্থা, তেতিয়াহে তেওঁ ঈশ্বৰ পুৰুষৰ কৃপাধন্য হৈ পৰম গতি লাভ কৰিব পাৰিব। তাৰ এই দৰ্শনটো আমাক ইন্দ্ৰিয়বিলাকৰ কৰ্মৰ বিষয়ে জনালে। ক্ষণিকো নুশুনে কৃষ্ণ কথা যিটো নৰ, ব্যৰ্থে আয়ু হৰে সূৰ্য সিটো মনুষ্যৰ। যিজনে তেওঁৰ জীৱিত কালন সময়খিনিৰ ভিতৰত নিজক আগবঢ়াই নিওঁতে সেই সময়খিনিত যেতিয়া কৃষ্ণ কথা নুশুনিব তেতিয়া তেওঁৰ আয়ুসটো বিফলে যায় বুলি কৈছে। যিখিনি সময় কৃষ্ণ কথা শুনিব, এক ক্ষণ মানে যিটো শুনৈ কৃষ্ণ কথা, তাৰ বিনে আৱৰ জীৱন যাই বৃথা। কৃষ্ণ কথা শুনা সময়খিনি ঈশ্বৰৰ কৃপা লাভ হ'ব, কৃষ্ণ কথা নুশুনা সময়খিনি কৃষ্ণদেৱৰ কৃপা পৰা বঞ্চিত হ'ব লাগিব সেই জীৱ। আৰু তাৰে ভাগ দিলে কুকুৰ, গাহৰি, উট আৰু গাধ, এই তিনিটা জন্তুৰ লগত আমাৰ কৰ্মৰাশি যদি মিল আছে তেতিয়াহ'লে আমি সেই কৰ্মৰাজি ত্যাগ কৰিব লাগিব। কুকুৰে কি কৰে আপোনাৰভাৱে জানে, যে সুন্দৰকৈ শিকলিডালে বান্ধি থোৱা কুকুৰটোক চেম্পু মাৰি গা পা ধুৱাই দিলেও, সুন্দৰ এখন কাঁহৰ কাঁহীত ভাত দিলেও, শিকলিডাল যেতিয়াই খুলি দিব তেতিয়াই কুকুৰটো দৌৰ মাৰি চুৱা পাতনিত গৈ চেলেকি আহিব, এপাক মাৰি আহিব। এইটো কুকুৰৰ বৈশিষ্ট্য। আমাৰ তেনেকুৱা বৈশিষ্ট্য আছে নেকি,
যে ভকতৰ সংগত গুৰু জয়ন্তী উৎসৱ ভাগি পালন কৰা হৈছে, জন্মাষ্টমী উৎসৱ ভাগি পালন কৰা হৈছে, আদি বাৰ্ষিক কৰ্ম ভাগি পালন কৰোঁতে ভাওনা নাম প্ৰসংগৰ জৰিয়তে দিনটো পাৰ কৰাৰ অন্তত সন্ধিয়া সময়ত কোনেও নাই দেখা বুলি এই জুলীয়া দ্ৰব্য অকণমান খাই আহোঁগৈ বুলি যোৱাৰ স্বভাৱটো আছে নেকি? যদি আছে তেতিয়াহ'লে আমাকো কুকুৰৰ লগতে গালি পাৰিছে, ভাগৱতে গালি পাৰিছে কৃষ্ণ। তাৰপাছত ইমান সুন্দৰকৈ নাম প্ৰসংগ কৰি দিনটো পাৰ কৰাৰ অন্তত ভকতৰ সংগত আজি যিভাগী সিদ্ধান্ত উদ্যোক্তা মণ্ডলীয়ে আয়োজন কৰিছে, সেই সিদ্ধান্ত ভাগী শাস্ত্ৰসন্মতে ৰাজসিক নে তামসিক নে সাত্বিক, সেই আহাৰ ভাগী সাত্বিক আহাৰ। ইয়াত সাত্বিক আহাৰ ভাগি গ্ৰহণ কৰি ঘৰত গৈ আকৌ ৰাতিলৈ তামসিক বা ৰাজসিক আহাৰ খাওঁ নেকি? যদি খাইছোঁ তেতিয়াহ'লে আমাক সেই কুকুৰ, গাহৰি, গাধ আৰু উট নামৰ চাৰিটা জন্তুৰ লগত সেই স্বভাৱবিলাক মিল থকাৰ কাৰণে তাৰ লগতে আমাক গালি পাৰিছে, তুলনা কৰিছে। এতিয়া আমাৰ হীৰ আছে, যাৰ হীৰে নকৰে কৃষ্ণক নমস্কাৰ, কিৰীতি যুগুত মাথা ভাৰ ভৈল তাৰ। ক্ষীৰটো থকাৰ পাছতো কৃষ্ণৰ অৰ্থে সেৱা আগবঢ়াবলৈ ইচ্ছা নকৰিলোঁ। ক্ষীৰ থকাৰ পাছতো চৈতন্য শক্তি ভকতৰ সেৱাৰ অৰ্থে মূৰটো তললৈ নকৰিলোঁ। তেনে হীৰ আজি ৰাতি যে ভাওনা পাতিব, সেই ভাওনা ভাগিত যিসকলে ৰজা ভাওটো ল'ব, তেওঁলোকে ভাওটো বচনখন শেষ নহয় মানে মুকুটটো পৰিধান কৰি থাকিব, কিৰীতি মুকুট এটা পৰিধান কৰিব ৰজাৰ হাজযোৰত। যেতিয়াই বচনখন শেষ হ'ব মুকুটটো খুলি থ'ব, মুকুটটোৰ কোনো প্ৰয়োজন নাই। ঠিক তেনেকৈ সেইটো যিমান বাস্তৱ আমি বুজি পাওঁ, তদনুৰূপ এই শিৰটো আমি শৰীৰটোৰ ওপৰত পোৱাৰ পাছত ভগৱন্তৰ কৃপাৰ বশত যেতিয়া লাভ কৰিলোঁ, এই শিৰ যেতিয়া ভকতৰ সেৱাৰ্থে ব্যৱহাৰ নকৰোঁ, এই ভাওনাত 5 মিনিটৰ কাৰণে যে পিন্ধিলোঁ মুকুটটো, তেনেকুৱা এটা অনৰ্থক বস্তু বুলি এনে ভাৰ এটা লৈ ফুৰিছোঁ বুলি শাস্ত্ৰই আমাক গালি পাৰিছে। এই ভাগ এনে এনে লৈ ফুৰিছোঁ আমি শৰীৰটোৰ ওপৰত, কৰ্ণ দুই থাকোঁতে নুশুনি কৃষ্ণ কথা, দুখন কাণ পালো ঈশ্বৰৰ কৃপাত কৃষ্ণ কথা শুনিবলৈ ব্যৱহাৰ নকৰিলোঁ, দুগুটা গৰ্তৰ ভাৰ বহিলো হো বৃথা, এনে এনে কুৱা সদৃশ দুটা গাত আমি শৰীৰটোত ভাৰ বৈ ফুৰিছোঁ, কোনো কাম নাই সেই দুখন কাণৰ। তাৰপাছত এখন মুখ পালো, ভিতৰত এখন জিভা পালো, কৃষ্ণ গুণ নাগাই কৰৈ আনসে ব্যাখ্যান, ভৈলা জিভা তাৰ বেংগৰ সমান। জানিবা তাৰ জিভাখন ভেকুলী জিভা, যিখন জিভাই কথা ক'ব লাগে কেৱল কৃষ্ণৰ কেন্দ্ৰিক, কৃষ্ণ কথা নকৈ আমি অন্য কথাবিলাক বসানি থকাৰ বাবে আমাৰ সেই জিভাখনক ভেকুলী জিভা বুলি কৈছে। জানা জিভা ভৈল তাৰ বেংগৰ সমান, কৃষ্ণ কথা কোৱা জিভাখন জীয়া মানুহৰ জিভা, আৰু কৃষ্ণ কথা নোকোৱা জিভাখন ভেকুলীৰ জিভা। এনেধৰণে আমাৰ শৰীৰটোৰ যি দুখন হাত আছে, সেই হাত দুখন যদি আমি ভকতৰ পদৰেনো নলৱে যিজন, জীৱন্ততে সিটো মৃতক সমান। ভকতৰ পদৰেনো ল'বৰ বাবে আমি যেতিয়া আগবাঢ়ি নাযাম তেতিয়া আমি জীয়াই থাকোঁতে মৃত মানুহ বুলি কৈছে। আমাৰ হাত দুখন নকৰে কৃষ্ণৰ অৰ্থে কৰ্ম যিটো হস্ত দুই, কংকন সহিতে সিটো সম হৈ, দুখন হাত দিলে ঈশ্বৰে তেওঁৰ অৰ্থে কৰ্ম কৰিবলৈ, তেওঁৰ অৰ্থে কৰ্ম নকৰি দুইখন হাত বেলেগ কৰ্মতহে ব্যৱহাৰ কৰিলোঁ, তেনেকুৱা হাত দুখনত সোণৰ আঙুঠি, সোণৰ ঘড়ি, সোণৰ খাৰু, আ অলংকাৰ পিন্ধি থাকিলেও অলংকাৰ সহিতে সেই হাত দুখনত মৃত হাত বুলি শাস্ত্ৰই ঘোষণা কৰিছে। এতিয়া আমি তেনেকুৱা হাত, মৃত হাত দুখন লৈ থাকিম নে জীয়া হাত দুখন লৈ থাকিম? এতিয়া চিন্তা আপোনাৰ, মোৰ নিজৰ নিজৰ। মুঠতে সমস্ত শৰীৰটোৰ ইন্দ্ৰিয়বিলাকৰ কৰ্ম যদি বোলে যি হ'ল হ'ল, ভালেই হ'ল, ভাল কিনো হ'ব আৰু, জানেই নহয় কমলা বাইদেউৰ জীয়েক পলাই গ'ল, কমলা বাইদেউৰ জীয়েক যে পলাই গ'ল,
কোনোবা এজনে কোনোবা এগৰাকীয়ে মুখেৰে কলে হেৰু কমলা বাইদেউজীয়াক পলাই গল, বোলে তাতানো কি হল, গাঁৱৰ ল'ৰাকেইটা বাচি গ'ল আকৌ বদনামৰ পৰা। এই যে গান এটা ওলাইছিল অলপ দিনৰ আগত, সেই গানটোৰ যিটো ধাৰণা, সেই নামঘৰলৈ আহি যদি আমি চকু কাণ নাক মুখ হাত ভৰি আদিৰ দ্বাৰা তেনেকুৱা চিন্তাৰেহে জীৱনটো আগবঢ়াই থাকোঁ, তেতিয়াহ'লে তেওঁকে মৃত মানুহ বুলি শাস্ত্ৰই ঘোষণা কৰিছে। এইটোৱে হ'ল শাস্ত্ৰৰ ব্যৱস্থাটো।